হয় বৰ্তমানেও অপৰিৱৰ্তিত অৱস্থাত আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বান পৰিস্থিতি ইতিমধ্যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ নব্বৈ শতাংশ অঞ্চল জলমগ্ন হোৱাৰ সমান্তৰালকৈ প্ৰায় এশ ষাঠিটা বন শিবিৰ বানৰ কবলত আছে আৰু এই মুহূৰ্তত আমি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলৰ যি সাৰমতি শিবিৰ সাৰমতী বন শিবিৰৰ পৰিৱেশ এইখিনি মুহূৰ্তত দেখুৱাইছোঁ আচলতে এই মুহূৰ্তটো যদি চোৱা যায় ইয়াত থকা যিসকল বনকৰ্মী সেই বনকৰ্মীসকলে সাত নাৰ জৰিয়তে আচলতে কাজিৰঙাৰ বন্য জীৱসকলক সুৰক্ষা দিয়াৰ সমান্তৰালকৈ সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথত তেওঁলোকে কৰ্তব্য সম্পাদন কৰিছে আৰু এই মুহূৰ্তত যদি চোৱা যায় ইয়াৰ যিসকল বনকৰ্মী সেই বনকৰ্মীসকলে এনেধৰণে হাত নাৰ জৰিয়তে তেওঁলোকে কৰ্তব্য সম্পাদন কৰিবলগীয়া হৈছে আৰু আমি দেখুৱাইছোঁ যিসমূহ তেওঁলোকৰ চাংঘৰ আছিলে সেই চাংঘৰৰ ওপৰ পৰ্যন্ত এই মুহূৰ্তত পানী দেখা পোৱা গৈছে আৰু এই মুহূৰ্তত ইয়াৰ কিছু স্থানীয় প্ৰকৃতি প্ৰেমী আছে আমাৰ সৈতে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আচলতে ইতিমধ্যে যদি চোৱা যায় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বান পৰিস্থিতি আপোনালোকে যিহেতু সম্পূৰ্ণৰূপে চাই আছে বা উদ্যানৰ ভিতৰৰ ভাগলৈ আপোনালোক গৈছে কেনেকুৱা অৱস্থা বৰ্তমান কি ক'ব বিচাৰিব হয় পানী এতিয়াও অপৰিৱৰ্তিত অৱস্থাতে আছে যোৱা নিশাৰ পৰা পানী বঢ়াটো কমিছে যদিও আমি অপৰিৱৰ্তিত অৱস্থাত থকা বুলি আমি ক'ব পাৰোঁ কাৰণ এতিয়াও নাইণ্টি পাৰ্চেণ্টতকৈ বেছি অংশ পানীৰ তলত আৰু এতিয়াও বহু জীৱ জন্তু আশে পাশে যোনখিনি গাঁও অঞ্চল আছে গাঁৱৰ অলপ ওখ ঠাইত আশ্ৰয় লৈছে আৰু আমি দেখা পাইছোঁ চাৰিওফালে পানী হৈছে দক্ষিণৰ ফালেও হৈছে কাজিৰঙাৰ দিশেও হৈছে এতিয়া জীৱ জন্তুখিনিয়ে য'ত অকণমান ওখ ঠাই পাইছে তাতেই আশ্ৰয় লৈছে মানুহৰ ঘৰৰ আশে পাশে গৰুো আছে হাইলেণ্ডসমূহতো জীৱ জন্তুখিনি আছে কিন্তু মেক্সিমাম জীৱ জন্তু দক্ষিণৰ কাৰ্বি পাহাৰলৈ ধাৰমান হৈছে আৰু আমাৰ ওচৰত থকা যিখিনি বাগান অঞ্চল আছে বাগানত আশ্ৰয় লৈছে কাৰ্বি পাহাৰত নিৰাপত্তাৰ বাবে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে হয় প্ৰশাসনে এইটো সুন্দৰভাৱে এটা পৰিচালনা কৰি আছে লোকেল প্ৰশাসন প্ৰকৃতিপ্ৰেমী যিমানসকল আছে আৰু যিসকল ভি ডি পি গাঁৱৰ গাঁওবুঢ়াৰ পৰা আৰম্ভ কৰি পেলাই তেওঁলোকে বানপানী অহাৰ আগতেই সেই এৱাৰনেছৰ ব্যৱস্থাটো কৰিছিলে তাৰ পৰিৱৰ্তেও পুলিচ প্ৰশাসন এবাৰ জড়িত হৈ পৰিছে পুলিচ ফৰেষ্ট ডিপাৰ্টমেণ্ট চি আৰ পি এফ আৰু যিটো আমাৰ ট্ৰাঞ্চপৰ্ট ডিপাৰ্টমেণ্ট তেওঁলোকে স সকলোৱে মিলি পেলাই সহযোগিতাৰে কাৰ্বি আংলঙৰ লগতে কাজিৰঙাক লৈ পেলাই থকা নগাঁও বা হয় গোলাঘাটৰ সকলো অঞ্চলতে তেওঁলোকে সুন্দৰভাৱে পৰিচালনা কৰা হৈছে এই যিসমূহ বনাই হয় মনোজ এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ এয়া হৈছে কাজিৰঙাৰ পৰিৱেশ